বিৰতি পিছে স্বাগতম জনাইছো আৰু পুনৰ এবাৰ নিৰ্বাচনী ফলাফল দুখনকৈ ৰাজ্য হিমালয়ৰ পাদদেশত থকা দুখন ৰাজ্যৰ ফলাফলে কি আজি ইংগিত দিছে ভাৰতীয় জনতা পাৰ্টিৰ পক্ষে ৰায়দান কৰিছে অৰুণাচলৰ জনতাই আনহাতে বিজেপিৰ প্ৰতিদ্বন্দ্বিতা কৰিছিল যদিও আঞ্চলিক শক্তি যাৰ চৰকাৰ আছিল সিকিম ক্ৰান্তিকাৰী মৰ্চা তেওঁলোকে চৰকাৰ কৰিব দুইখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে জয়লাভ কৰিছে অৰুণাচলৰ মুখ্যমন্ত্ৰীয়ে জয়লাভ কৰিছে উপমুখ্যমন্ত্ৰী সাউনামেনে জয়লাভ কৰিছে তাত শক্তিশালী কেবাজনো মন্ত্ৰীয়ে জয়লাভ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী কালিখপুলৰ পত্নীয়ে জয়লাভ কৰিছে আৰু তাত ইতিমধ্যে মেজিক নাম্বাৰ তেওঁলোকে অতিক্ৰম কৰি অতি শক্তিশালী স্থিতিত আছে ইতিমধ্যে 33 খন আসনত তেওঁলোকৰ অগ্ৰগতি 10 খন আগতেই জিকিছিলে গতিকে সংখ্যা তেওঁলোকৰ 44 খনলৈ বৃদ্ধি পাইছে 44 খন আসনত 60 খন আসনৰ ভিতৰত বিজেপি তেওঁলোক শক্তিশালী স্থিতিত আছে সাবলগিয়া কথাটো হ'ল যে কংগ্ৰেছ মাত্ৰ এখন আসনত আগবাঢ়ি আছে যদিও কংগ্ৰেছ এবাৰ ইয়াত সমলুনছে না হ'ব নেকি এই ধৰণৰ এটা চৰ্চাও চলিছে এনপিপি কনৰাড চাংমা মেঘালয়ৰ শাসনাধিষ্ঠিত এনপিপি নেচনেলিষ্ট পিপল পাৰ্টি এই দলৰ 8 খন আসনত অগ্ৰগতি লাভ কৰিছে এইটো এটা সাবলগিয়া কথা কনৰাড চাংমাৰ দলৰ অৰুণাচলত তেওঁলোকৰ এই উত্থান এনসিপি দুখনত অগ্ৰগতি লাভ কৰিছে অন্যান্য 5 খনত অগ্ৰগতি লাভ কৰিছে অন্যান্য 5 খনৰ ভিতৰত অৰুণাচল পিপলস পাৰ্টি আছে এই দলটো ল্যান্ডিং পাৰ্টি হিচাপে জনা যায় পেমা খাণ্ডৱে যেতিয়া বিজেপিলৈ আহিব বিচাৰিছিল প্ৰথম কংগ্ৰেছৰ পৰাহি অৰুণাচল পিপলস পাৰ্টিত কেদিনমান থাকি লৈছিল তাৰ পাছত আহিছিল আৰু এনেকুৱা ঘটনা অৰুণাচলৰ ৰাজ্যত অৰুণাচলৰ ইতিহাসত ৰাজনৈতিক ইতিহাসত তিনিবাৰ ঘটিছে যত কংগ্ৰেছৰ পৰা আহি এপিপিত কেদিনমান থাকি পুনৰ আন্দোলনলৈ আহিছে গতিকে এইটো এটা দীঘলীয়া সময় ধৰি ল্যান্ডিং পাৰ্টিৰ ৰূপে পৰিচিত হয়ে আছে নিৰ্বাচনত জয়লাভ নকৰে কিন্তু তেওঁলোকৰ কেইদিনমানৰ কাৰণে মুখ্যমন্ত্ৰী হয় আৰু সিকিমত সিকিম ক্ৰান্তিকাৰী মৰ্চা তেওঁলোক প্ৰথমবাৰ ক্ষমতালৈ আহিছিল দ্বিতীয়বাৰ তেওঁলোক ক্ষমতালৈ আহিব ইতিমধ্যে 30 খনত অ্যাবসলিউট মেজৰিটি তাৰ তেওঁলোকে পাব এটা স্পষ্ট হৈ পৰিছে আৰু এই মুহূৰ্তত অসমৰ এটা খবৰ দিব বিচাৰিছো লখিমপুৰৰ এটা ব্ৰেকিং নিউজ ভাৰতীয় জনতা পাৰ্টিৰ এজন আঞ্চলিক নেতাক হত্যা কৰা হৈছে ঢকুৱাখানীৰ খাপটিয়াত এই হিৰণকাৰী হত্যাকাণ্ড সংঘটিত হৈছে বিজেপি নেতাক কোনো দুৰ্বৃত্তই হিৰচ্ছেদ কৰিছে নিখংসভাৱে হত্যা কৰি জ্বলাই দিছে সুনীল গগৈৰ মৃতদেহ এখন চুমনিত তেওঁৰ অৰ্ধদগ্ধ মুণ্ডহীন মৃতদেহ উদ্ধাৰ হৈছে সুনীল গগৈ বিজেপিৰ ঢকুৱাখানা মণ্ডল কৃষাণ মৰ্চাৰ তেওঁ পদত আছিল পদবীত আছিল সাধাৰণ সম্পাদক পদবীত আছিল আৰু খাপটিয়া গাঁৱত ঢকুৱাখানাৰ ওচৰৰ আৰু এই 16 মে'ত তেওঁ পিএইচচিৰ যি 15 লাখ টকা উৎকোচলৈ গ্ৰেপ্তাৰ হৈছিল জয়ন্ত গোস্বামী গুৱাহাটীত দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছিল এই বিষয়টোৰ সৈতে তেওঁ জড়িত থাকিব পাৰে নেকি অভিযোগ দিয়াৰ ক্ষেত্ৰত এইটো এটা চৰ্চা হৈছে এই মুহূৰ্ততে কাৰণ জয়ন্ত গোস্বামী ঘৰৰ পৰা 80 লাখ টকা উদ্ধাৰ হৈছিল গুৱাহাটীত দুৰ্নীতি নিবাৰকে তালাচী চলাইছিল বিশাল সম্পত্তি টকা ইত্যাদি দেখাৰ পাছত চৰ্চা হৈছিল আৰু তাৰ পাছতে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে ইতিমধ্যে গুৱাহাটীৰ পৰা সেই কাৰণে তদন্তকাৰী দল ৰাওনা হৈছে গুৱাহাটীৰ পৰা এটা দল গৈছে আখেজৰ বাবে হত্যা কৰা বুলি সন্দেহ কৰা হৈছে আৰু এই ধাৰণা এটা সৃষ্টি হৈছে তাত অভিযোগ কৰিছে আমাৰ নিউজ 18ৰ সাংবাদিকৰ আগত এটা অভিযোগ আহিছে যে তেওঁ এই যি জয়ন্ত গোস্বামীৰ গ্ৰেপ্তাৰ বা তেওঁৰ ঘৰত অভিযান চলাই এই প্ৰক্ৰিয়াটোৰ সৈতে জড়িত আছিল নেকি এটা সন্দেহ হৈছে চুমনিত উদ্ধাৰ হৈছে অৰ্ধদগ্ধ নিখংসভাৱে হত্যা কৰিছে তেওঁক জ্বলাইছে ডিঙি কাটি লৈ গৈছে গতিকে এটো তেওঁৰ মুণ্ড কোট আছে মূৰটো কোট আছে এতিয়ালৈকে বিচাৰি আছে পোৱা নাই আমাৰ সাংবাদিক তালৈ গৈছে সঞ্জীৱ লাহন মোৰ সৈতে সংযুক্ত হৈছে সঞ্জীৱ লাহন বিষয়টো অতি স্পৰ্শকাতৰ যি দেখিবলৈ পোৱা গৈছে হয় প্ৰাগণিত চক অতি জঘন্য বিষয় স্পৰ্শকাতৰ বিষয় যেহেতু যি হত্যাকাণ্ড সংঘটিত হ'ল এই নিখংস হত্যাকাণ্ড আচলতে বৰ্ণনা কৰিবলৈ অতি টান হয় যেহেতু ডিঙি কাটি দিয়া হ'ল ডিঙি কাটি মুণ্ড লৈ যোৱা হৈছে আৰু বাকী অংশ অৰ্ধদক জ্বলাই দিয়া হ'ল অতি জঘন্য ঘটনা আৰু এই ঘটনাটোৰ লগত প্ৰাগণিক একদম নিশ্চয় আপুনি উল্লেখ কৰিছে যে এজন অভিযন্তা কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী নাম সামুৰ হৈছে যিজন মৃত সুনীল গগৈ পৰিয়ালে স্পষ্টভাৱে এটা অভিযোগ কৰিছে যে ঢকুৱাখানাৰ যি দুৰ্নীতি আছিলে জয়ন্ত গোস্বামীৰ বিৰুদ্ধে যে দুৰ্নীতি আছিলে সেই দুৰ্নীতি অভিযোগ দিয়াৰ ক্ষেত্ৰত সুনীলে আগভাগ লৈছিলে আৰু সেই কাৰণে হয়তো সুনীলক টাৰ্গেট কৰি লোৱা হ'ল বা এনেদৰে নি মুণ্ড জেঙি কাটি মোৰ গাৰ পৰা দেহৰ পৰা মুণ্ড পৃথক কৰি বাকী দখ জ্বলাই দিয়া হ'ল অতি জঘন্য ঘটনা আৰু প্ৰকৃততে যদি পৰিয়ালে দাবী কৰা ধৰণে ঘটনাটো হয় তেতিয়াহ'লে ক'ব লাগিব যে যিজন ইয়াত আছে দুখী তেওঁলোকক কিন্তু কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগিব যিহেতু এনেধৰণৰ ঘটনা অসমত আচলতে এনেধৰণৰ ঘটনা খুব কমেই হয় তাকো দুৰ্নীতিৰ বিৰুদ্ধে গৈ এজন যুৱকে এনেদৰে প্ৰাণ দিবলগীয়া হ'ল এইটো তাতকৈ ডাঙৰ ঘটনা আৰু এজন যুৱ নেতা আছিল সুনীল ইতিমধ্যে আপুনি উল্লেখ কৰিছে ঢকুৱাখানা মণ্ডল কিষাণ মৰ্চাৰ সাধাৰণ সম্পাদক আছিল সুনীল গগৈ এজন মানে ভৱিষ্যত সম্পন্ন এজন যুৱ নেতা আছিলে সেই যুৱ নেতাজনৰ দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতি আছিলে অতি ভাল লক্ষণেই আছিলে কিন্তু সেইজন এনেদৰে Niloi opohon korila tar pisot dingi katla dingi kati baki onkho jolai dia hol asalde ain kanun ei prithibikhonat asena nai ba okomot dokwakhana ain kanun poristiti asena nai kio oporadhiye bhoy nokore enokwa dhৰণৰ কাম কৰিবলে সেইটোতে সকলে চৰ্চা কৰিছে কাৰণ এনেকুৱা ধৰণৰ ঘটনা সাধাৰণ ঘটনা নহয় অপৰাধীৰ ভয় কৰিব লাগে যদি এই ধৰণৰ ঘটনা হয় তেওঁ ধৰাই দিছিল আৰু তেওঁ এনে ধৰণে মিটতে উদ্ধাৰ হৈছে তেনেহলে এটো এটা ডাঙৰ অনুসন্ধান কৰিব লাগে বিষয় আজি বহু বছৰ আগতে এটা মনত আছে নামনি অসমত এজন কৃষি বিষয় এনে ধৰণে দুৰ্নীতি বিষয়ত গৈ সিবিআই লৈকে তদন্ত হল হৈছে তাৰ পিছত হত্যাকাৰী খাৰি থাকিল সঞ্জীৱ আপুনি ঘটনাস্থলীতে থাকক আৰু আমাক হেউটি আপডেট দিওক আমি পুনৰবাৰ আপোনাৰ ওচৰলৈ আহিম আৰু আমাৰ সাংবাদিক বিপুলৰ সৈতে কিছু তাত Sanyo Kongjukto Hise Bipul, Apni Hongo Homostipra Bitong Totto Diar Kotasil, Sunil Gugu Photokon screen not made a question, is on Sunil Gugu, BJP Kisan Morsar, Teo, Terometarike, Teo Toradia Agbaglosile. Bipul Apana Hongo Homosi Lucas and Kun Homosi Lucas. Budia Colorber is a situation. Emutat, Songo Homosti, Yat Lama Hokolo Carnegie to exclusive homosti, Yat Sunam Lama Teos, Joyla Korisek, Tarakotamazon, Bikaki, Sinaikodim, Ekadhol 1984 Los Angeles Olympic at Kelisile, Ekadhol Fighter, Boxer, Orjuna Awardi, Zoslal Padal Dangoria. साहब आपको नमस्ते आप ओलंपिक खेला था थोड़ा हमारा एडिटर साहब है और व्यूअर्स लोग थोड़ा बोल दीजिए ये विपुल जी आपको भी बहुत-बहुत धन्यवाद आप गुवाहाटी से यहाँ आकर के हमारा जो ये पब्लिश हो रहा है जो हमारा रिजल्ट है उसको आप कवर कर रहे हैं आपको बहुत-बहुत धन्यवाद तो ओलंपिक के जो था मैं 1984 ओलंपिक खेला हूँ और मैंने उस टाइम प्रेडिक्ट किया था कि इंडिया का बॉक्सर जरूर ओलंपिक में मेडल लेके आएगा क्योंकि हाँ मेडल लेना शुरू हो गया अभी तो ये हम जो बोलते हैं वो होता भी है वैसे ही आज हमारा जो रिजल्ट है ये विधानसभा का कि जिस तरीके से हमने सोचा था हम हार नहीं पहनेंगे हम जीत पहनेंगे हमेशा हम जीत पहनेंगे आपका अर्जुन अवार्ड आपने 1983 में मिला था थोड़ा बोल दीजिए 1983 में अर्जुन अवार्ड मिला है उसके बाद हम लगातार हम बॉक्सिंग में जुड़े हुए हैं और उसके बाद सिक्किम शिवा थापा हमारे सिक्किम में आया था सिक्किम में आकर के हमारा फोटो देखा उसने जिम में जाके हमारा फोटो देखा फोटो देखे वो इतना इंस्पायर हुआ कि उसने मेरे को वो फोटो बना करके मेरे को प्रेजेंट किया मेरा ही फोटो मेरे को प्रेजेंट किया मतलब उसका पिताजी भी बहुत ज्यादा है मेरा एडिटर को बोल देता हूं एडिटर साहब भी स्पोर्ट्स का बहुत खबर रखता है परकमने एडिटर डांगरिया एखेटा फर्स्ट ओलंपियन फ्रॉम सिक्किम तेखर अर्जुन अवार्ड लॉस एंजेलिस और खेलिसिले एशियन गेम्स और गोल्ड मेडलिस्ट एतिया आपुनी जितु प्रश्न करिसिले म हेतु एखरकल होल लामा संप्रदाय संघ समस्ति पा आइसे आप लोग को नमस्ते संघ समस्ती जो आपका लामा के लिए बुद्धिस्ट के लिए रिजर्वेशन है अभी सोनम लामा साहब जीता है सिक्किम क्रांतिकारी मोर्चा से थोड़ा बोल दीजिए जो हमारा सोनम लामा सिक्किम क्रांतिकारी मोर्चा का है जो अभी टोटल 20-25 ऐसा से हमारा लीड हो गया तो वो भी इसके आगे तो काम बहुत अच्छा किया हुआ है इसलिए बहुत अच्छा है ये जो संघ कॉन्स्टिट्यूएंसी है उसका बारे में थोड़ा बोल दीजिए संघ कॉन्स्टिट्यूएंसी है जो इधर हमारा जो यहाँ का मतलब ये सेपरेटली ये मतलब सिक्किम महाराजा ने एकदम लामा लोग का एकदम छूट दिया है इसी का नाम है थर्टी जो संघा लामा लोग का एक छूट दिया है ये संघा बोलता है इसमें ऑल इंडिया में ये सीट कहाँ भी नहीं है ये सिर्फ सिक्किम में है हाँ आज तक मतलब पहले सिक्किम में चुनाव हुआ था संघा का उस टाइम में यहाँ का ये सोलिनिस लाचन गोमचन रिम्बुची वहाँ ने कैबिनेट मिनिस्टर किया है उसके बाद में आज तक 2019 तक कैबिनेट मिनिस्टर किसी ने भी नहीं दिया है सिर्फ एक एसकेएम गवर्नमेंट पीएस गोले की सरकार में सरम लामा जी को कैबिनेट मिनिस्टर दिया है संघा का वह 5 साल में 2 साल करीब 2 साल थोड़ा ज्यादा कोविड उसने खा दिया है काम करना ज्यादा नहीं मिला है सोनम लामा साहब को मिलने से अच्छा होगा आप लोग नहीं यही मैं बात बता रहा हूँ आपको इसीलिए सोनम लामा जी ने 5 साल के अंदर में काम बहुत अच्छा किया है पीस गोले के अंडर में उसने यहाँ सिक्किम का लामा लोग का सब दिल खुश है। इसीलिए आज मतलब सरम लामा जी को फिर 2014 में विजय हुआ है। परमपुरी आदि तनागोरी ऐता आगोटे को ब्रेकिंग न्यूज़ दिवो बिचारी से जसलाल प्रधान नागोरी आए जब आपने ना एक बार पेरिस ओलिंपिक और गोल्ड मेडल पावो बोली एक हाथ गोरिसे जसलाल जी आपने बोला कि धन्यवाद जनाइसो विपुल हाथ गोरिसे आपने टेक्टर प्रतिक्रिया तो लॉक किंतु मैं सिक्किम और राजनीतिक क्षेत्र डांगर खबर আজি 3 বজাত সিকিমৰ মুখ্যমন্ত্ৰী পিএছ গলয় প্ৰেমসিং তামাং গলয় বুলিহে পৰিচিত কোঁটো সকলে পিএছ গলয় বুলি কৈছে তেওঁলোকে ৰাজ্যপালক সাক্ষাৎ কৰিব আৰু চৰকাৰ গঠনৰ দাবী জনাব দ্বিতীয়বাৰৰ বাবে আৰু ইতিমধ্যে 17 খনত জয়ী হৈছে এসকেএমৰ আৰু তেওঁলোকে 32 খন আসনৰ ভিতৰত 31 খন লাভ কৰাৰ পথ প্ৰশস্ত হৈছে সিকিম ডেমোক্ৰেটিক ফ্ৰণ্ট পৱন চামলিঙৰ তেওঁলোকে একনে পাব ৰঞ্জিত ফৰমানগৰে এতিয়া অৰুণাচল প্ৰদেশ আৰু সিকিমৰ ৰিজাল্ট আজি দিছে আৰু দুইটাৰ স্থানতেই শাসকীয় দলে ক্ষমতাত থকা দলে পুনৰ ক্ষমতা দখল কৰিছে আমি যদি সিকিমৰ পলিটিক্সটো চাওঁ সিকিম ভাৰতত সামিল হোৱাৰ দিনৰ পৰাই সিকিমত আঞ্চলিক দলৰ চৰকাৰ আছে আৰু তাত আঞ্চলিক দলৰ চৰকাৰ বিলাকৰ পিছত প্ৰথমতে নৰবাহাদুৰ ভণ্ডাৰীয়ে প্ৰায় 22 বছৰ মুখ্যমন্ত্ৰী হ'ল তাৰ পিছত ভণ্ডাৰীৰ দলৰ যিজন সেকেন্ড কমান্ড আছিলে पवन चामलिंगे भाण्डारीर लगत कार्य करी उला आही नतुन पार्टी गठन करिले तार पिছত चामलिंग होल चामलिंगर जिजन सेकेंड कमान आसिल गोले 25 बछर होल चामलिंग 25 बछर होल त चामलिंगर जिजन सेकेंड कमान आसिल गोले आको तात चामलिंगर लगत कार्य करी आही नतुन पार्टी करिले आरो गोले चीफ मिनिस्टर होल ए जे सिक्किमत एतु सिक्किमर पॉलिटिक्सर नेचर सिक्किमर मानुहे जनरली आंदोलन नकरे আপুনি কেতিয়া অনুখনিব যে সিকিমত কিবা সাংঘাতিক আন্দোলন হৈছে তাত মানুহবিলাকে শান্তিপূৰ্ণ এটা পৰিৱৰ্তনৰ ফলে গতি কৰে আৰু সিকিমৰ আমাৰ অসমৰ লগত খুব সম্পৰ্ক ভাল মানে এই কাৰণে মই কৈছো সিকিমৰ প্ৰথমখন দৈনিক বাতৰি কাকত এজন অসমীয়া মানুহে উলিয়াইছে অঞ্জন উপাধ্যায় তেজপুৰৰ মানুহ हाम्रो প্ৰজাশক্তি তেওঁ অসমৰ পৰা গৈ তাত এখন দৈনিক বাতৰি কাকত উলিয়াই মানুহখিনিক তেওঁ বাতৰি কাকত পঢ়াবলৈ সিকিমৰ একাধিক শক্তিশালী সাংবাদিক অসমৰ তো অসমৰ লগত এটা ঘনিষ্ঠ সম্পৰ্ক আছে আৰু অসমৰ ৰাজনীতিৰ লগত সিকিম তাৰ বিপৰীতে অসমৰ ৰাজনীতিৰ লগত সিকিমৰ ৰাজনীতিৰ কিন্তু সম্পৰ্ক নাই আৰু তাত তেওঁলোকে আৰু সিকিম মানে যেটো হিমালয়ৰ পাদদেশৰ কথা আপুনি কৈছে হিমালয় পাদদেশৰ ৰাজ্য হিচাপে সিকিমে তিনিখন राष्ट्रৰ লগত সীমাটো মিলে নেপাল ভুটান আৰু চীন তো চীনিখন ৰাষ্ট্ৰৰ লগত সীমা আছে ভাৰতৰ ভৌগোলিক সুৰক্ষা ইন্টাৰনেট সিকিম আমাৰ দেখলে দেৰিকে আহিছে এটো এটা গুৰুত্বপূৰ্ণ হয় আমি স্বাধীন হলো সামিল হৈছে 70ৰ দশকত তেওঁলোক আমাৰ লগত সামিল হল একেবাৰে তেওঁলোকে সামিল হল এই যে ক'লে যে ভাৰতবৰ্ষত কতো এনেকুৱা এটা সমষ্টি নাই সেই সমষ্টিৰ যিবিলাক লামা সেই লামা বিলাকে माने एक प्रकार जोर करी सिपिंग सिक्किमक भूटान नाइबा नेपालर लगत नाराखी भारतर लगत आरो हे खमयत इंदिरा गांधीर एटा डांगर भूमिका आसिल आरो विशेषके सामरिक बाहिनीर जिखकल विषय आसिल মই তেওঁৰ নাম পাহৰি গলো তেওঁ গোৰ্খা ৰেজিমেন্টৰ ব্ৰিগেডিয়াৰ আছিল তেখেতে এটা চিনেমা হৈছিল অপতে হয় হিন্দি চিনেমা তেখেতে এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি সিকিমক সামিল কৰিছিল আৰু আটাইতকৈ ডাঙৰ ভূমিকাটো ৰাজনৈতিক আৰু সামাজিক ভূমিকাটো পালন কৰিছিল নৰবাহাদুৰ ভাণ্ডাৰীয়ে আসলতে নৰবাহাদুৰ ভাণ্ডাৰীক মানে আপোনাৰ सरदार वल्लभ भाई पेटेलर पिछत जदि भारतल भूमि आना मानु जोने भूमि भारतवर्ष लै आइले हेजन मानु आसिले नरबहादुर भण्डारी और नरबहादुर भण्डारीर हे बृहत एटा सामाजिक जितु नेतृत्व आसिल हे नेतृत्वर कारणे हेतु सम्भव হৈ উঠিছিল আমাৰ সামিলকৰণ চুক্তি স্বাক্ষৰ হল তেওঁলোকৰ এতিয়া ৰাষ্ট্ৰন্ত্ৰ আছিল ৰজা জিটু ফৰ্মেটত আমি কাশ্মীৰ জেনেকে হল মহাৰাজ হৰি সিঙৰ দিনত তেনেকৈ আমাৰ সৈতে সামিল হল চুক্তি স্বাক্ষৰ হৈছে তেওঁলোক আছে শান্তিপূৰ্ণভাৱে সিকিমৰ কথা মই দুটা খালি কেৱল মাত্ৰ আপোনাৰ সৈতে যোগ কৰি দিছো সিকিমৰ বিষয়ে বহুতে নাজানে সিকিম বহু দিনৰ আগৰ পৰা ভাৰতৰ ভিতৰত একমাত্ৰ ৰাজ্য য'ত কেঁচা ঘৰ বা খেৰি ঘৰ নাই বহু দিনৰ পৰা আগৰ পৰা সিকিম ভাৰতৰ একমাত্ৰ ৰাজ্য প্ৰতি ঘৰতে ইলেক্ট্ৰিসিটি আছে এইবোৰ মোদি চৰকাৰো আহাৰ এতিয়া ইয়াত ইলেক্ট্ৰিফিকেশন 100% কৰিব বিচাৰিছে তাৰো আগৰ মানে আজিৰ পৰা প্ৰায় 14 15 বছৰ আগতে 100% হাউসহোল্ড 100% ঘৰ কেঁচা ঘৰ নহয় মানে খেৰি ঘৰ নাই তাত দ্বিতীয় কথাটো আছিল মানে তিন ৰুফ আছে ঘৰ আছে একদম তাতকে তলত আৰু খেৰৰ ঘৰ নাছিল দ্বিতীয় কথাটো সকলো ঘৰতে ইলেক্ট্ৰিসিটি কানেকচন আছে তৃতীয় কথাটো হল যে সকলো ঘৰতে পাইপ ওয়াটাৰ সাপ্লাই আছে পাইপ ওয়াটাৰ সাপ্লাই মানে নিযুগান প্ৰকল্পৰ পৰা নহয় তেওঁলোকে জুৰিবোৰৰ পৰা জুৰিৰ পানী তেওঁলোকে সংগ্ৰহ কৰি কেনেকৈ পাইপেৰে দিব পাৰে তাৰ যি ব্যৱস্থা কৰিছে এটো তাৰ তেওঁলোকৰ থলুৱা টেকনলজি সিকিমত জিৰো পেস্টিসাইড সিকিমত পেস্টিসাইড বেছিবই নৰা আমাৰ অসমত বা জেনুকা নিচিনা হয় আমি পেস্টিসাইডটো ব্যান কৰো এটা সাকেটিত দেখিছো কিন্তু পেস্টিসাইডটো ব্যান কৰো কিন্তু বজাৰত বেছিবলৈ দিও সিকিমত বজাৰত বেছিব দিয়া নাই জিৰো পেস্টিসাইড জিৰো কেমিক্যাল ফাৰ্টিলাইজাৰ হয় একদম কোনো ৰাসায়নিক সাৰ ইউৰিয়া ইউৰিয়া কোনো ধৰণৰ বস্তু বেছিব নৰে কঠোৰ ব্যৱস্থা আছে ধৰা পৰিলে জেল আৰু প্লাষ্টিক নিষিদ্ধ নিষিদ্ধ আৰু সিকিম একদম গুটে মানে ভাৰতৰ ভিতৰত এখন ভাল টুৰিষ্ট ফ্ৰেন্ডলি ঠাই এজন টুৰিষ্ট যদি তাত বিপদত পৰে কৰবাত হয়তো টুৰিষ্টজনৰ বিপদত পৰিলে ইমান সুবিধা নাপাব পাৰে টুৰিষ্ট দিনে নিখাই সিকিম টুৰিষ্ট ফ্ৰেন্ডলি ষ্টেট এখনটো স্বীকাৰ কৰিব লাগিব ৰঞ্জিত ফৰমা ডাঙৰ ভাল কথা সিকিমৰ বহুত আছে আমি কমকে জানো সিকিমৰ পৰা আমি জানিব লগা বা শিকিব লগা বা ফলো কৰিব লগা বহু কথা আছে আৰু দ্বিতীয় কথাটো হ'ল সিকিমখনৰ ইম্পৰ্টেন্সটো চাওক যেতিয়া ভাৰতৰ পাৰ্লিয়ামেন্টত 370 ধাৰা উঠাই দি পেলা অমিত শাহে ঘোষণা কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে তাৰ সমান্তৰালভাৱে কেন্দ্ৰীয় গৃহমন্ত্ৰী আৰু এটা কথা কৈছিল যে 371 কিন্তু থাকিব এই কাৰণে থাকিব 371 সিকিমৰ লগত জড়িত আৰু সিকিম ভাৰতবৰ্ষৰ মানে ডিপ্লোমেটিক আৰু ডিফেন্স স্ট্ৰ্যাটেজিক পয়েন্ট হয় গতিকে 371 থাকিব সিকিমে চিন্তা কৰিব নালাগে তেওঁ হেতু এসুৰেন্স দিছিল মই কথাটো এই কাৰণে উল্লেখ কৰিছো যে সিকিম হল ভাৰতবৰ্ষৰ কাৰণে মানে বিশেষকৈ আমাৰ নৰ্থ ইষ্টৰ কাৰণে যদি চিকেন নেকত যদি খালি প্ৰবলেম হয় চিকেন নেকক সুৰক্ষাৰ কাৰণে সিকিমৰ ওপৰতে গুৰু দায়িত্ব থাকিব সিকিমত থকা যেটো আমাৰ ডিফেন্স এস্টাব্লিশমেন্ট আছে বা দাৰ্জিলিঙত থকা যেটো আমাৰ ডিফেন্স এস্টাব্লিশমেন্ট আছে পাব্লিক যদি ওলাই আহিব লাগে পাব্লিকো যদি ওলাই আহিব লাগে সিকিম আৰু দাৰ্জিলিঙৰ মানুহখিনি ওলাই লাগিব বেলেগ বেলেগ কোনো গঠনতৰ নাই গতিকে সিকিম আৰু দাৰ্জিলিং আমাৰ কাৰণেও প্ৰহৰী হয় ভাৰতৰ কাৰণেও প্ৰহৰী হয় আৰু সেই প্ৰহৰীৰ জায়গাত আজি আকৌ আঞ্চলিক দলে তাত ক্ষমতা পুনৰ আহিছে আমি অভিনন্দন জনাইছো তেওঁলোকক আৰু তেওঁলোকৰ আটাইতকৈ ডাঙৰ কথা হ'ল যে অত্যন্ত ৰাষ্ট্ৰবাদী মানুহবিলাক তেওঁলোকে কেতিয়াও আমি কেতিয়াবা ৰাষ্ট্ৰ শব্দটো ইউজ কৰোঁ তেওঁলোকে মাতৃভূমি জন্মভূমি ভাৰত এনেকুৱা ধৰণৰ শব্দ হয় বাতৰি কাকত পঢ়িলে এনেকুৱা লাগে যে এটো ন্যাশনাল পেপাৰ আহে মই প্ৰজা हाम्रो প্ৰজাশক্তিখন মই কেতিয়াবা চাওঁ তাত তেওঁলোকে সিকিম শব্দটো কম আৰু ভাৰত শব্দটো বেছি ব্যৱহাৰ কৰে এই যে তেওঁলোকৰ যেটো স্বাভিমান ভাৰতবৰ্ষক লৈ তেওঁলোকৰ যেটো ৰাষ্ট্ৰবাদী চিন্তা সেইটো খদাই খলা ৰিজনাল সেন্টিমেন্টতকে ন্যাশনাল সেন্টিমেন্ট ৰাষ্ট্ৰীয় অনুভূতিটো তাত প্ৰভাৱ একেখিনি মানুহে কিন্তু খদাই ৰিজনাল পাৰ্টিকে দিয়ে তেওঁলোকে কেতিয়াও ন্যাশনাল পাৰ্টিক ভোট নিদিয়ে তা এই কথাটোৰ পৰা আমি শিকিব লগা কথা হ'ল যে ৰিজনালিজমটো কেতিয়াও ৰাষ্ট্ৰ মানে ৰাষ্ট্ৰীয়তা বিৰোধী নহয় এই পৰিপূৰকে হেতু আটাইতকৈ ভাল উদাহৰণ আমি সিকিমৰ পৰা মেজৰিটি বুদ্ধিষ্ট যেনে এমুঠিমান ভুটিয়া মানুহ আছে এটা ভুটিয়া মানুহ আৰু ভুটিয়া কম আছে আৰু ষ্টেট ল্যাঙ্গুৱেজ তাত গুৰখা বা নেপালী এতিয়া আমি অৰুণাচলৰ কথাটো কওঁ অৰুণাচলত আমাৰ ৰবিজি আছে ৰবি শংকৰজিয়ে অৰুণাচলত দীঘলীয়া সময়ৰ কাৰণে ৰিপৰ্টিং কৰিছে পৰাগ আপোনাৰো অভিজ্ঞতা আছে অৰুণাচলত ৰিপৰ্টিং কৰা মোৰ ঘৰ অৰুণাচলৰ বৰ্ডাৰতেই গতিকে মোৰো কিছু অভিজ্ঞতা আছে অৰুণাচলক লৈ অৰুণাচলৰ মানুহক আমি কলেজত পঢ়ি থাকোঁতে বহু অৰুণাচলী মোৰ মানে বন্ধু আছিলে আমি যেতিয়া অৰুণাচলী বন্ধুক লগ পাওঁ তেতিয়া তেওঁলোকে কি খবৰ বুলি নুসুধে তেওঁলোকে কয় জয় হিন্দ তেওঁলোকৰ প্ৰথম কথাটো জয় হিন্দ বুলি কয় ৰঞ্জিত জয় হিন্দ আমি যদি উত্তৰত জয় হিন্দ বুলি নকওঁ তেওঁলোকে বেয়া পায় তাৰ মানে ৰাষ্ট্ৰবাদটো অৰুণাচলত সৰকাৰ কাৰ হৈছে পিছৰ কথা কিন্তু অৰুণাচলৰ মানুহৰ এই যেটো ৰাষ্ট্ৰীয়তাবাদ সেই ৰাষ্ট্ৰীয়তাবাদক খদাই খলাগিব লাগিব আৰু তাক আমি ফলো কৰিব লাগে আৰু এইটো সম্ভৱ হৈছে এই কাৰণে যে চাইনাই যেতিয়া অৰুণাচল আক্ৰমণ মানে অৰুণাচলৰ জৰিয়তে ভাৰতত সোমাইছিল তেতিয়া সেনা বাহিনীয়ে যেটো ভূমিকা তাত পালন কৰিছিল বাট তাত যেটো সেনাৰ এস্টাব্লিশমেন্ট আছে কেম্প আছে তেওঁলোকৰ লগত অৰুণাচলৰ সাধাৰণ মানুহৰ যেটো সম্পৰ্ক সেই সম্পৰ্কই অৰুণাচলী মানুহৰ কিনিৰ মাজত বা তাত বসবাস কৰা মানুহৰ মাজত এটা সাংঘাতিকভাৱে এটা ৰাষ্ট্ৰবাদৰ বীজ ৰোপণ কৰিছে আৰু তেওঁলোক অত্যন্ত ৰাষ্ট্ৰবাদী মানুহ সেই কাৰণে আপুনি দেখিব যদিও আজি কালি দুই এটা সৰুসুৰা ঘটনা হয় সেই ঘটনাবিলাকক আমি অত্যন্ত বেছি মানে ব্ৰেকিং নিউজ হিচাপে চলাওঁ যিটো হয়তো আমাৰ বহু সময়ত সামাজিক এটা গুডউইলত আঘাত আনে কিন্তু মই ভাবোঁ যে অৰুণাচলৰ মানুহ জেনেৰেলি তাৰ যিখিনি জেনেৰেল মানুহ আছে অত্যন্ত তেওঁলোক মানে অসমীয়া প্ৰিয় মোৰ এটা মানে দৃশ্য আজিৰ তাৰিখটো মনত পৰে ৰবিজিৰ মনত আছেনে নাই গেগং অপাঙে কংগ্ৰেছ ত্যাগ কৰি অৰুণাচল কংগ্ৰেছ গঠন কৰিছিল আৰু গুৱাহাটীৰ এখন হোটেলত তেওঁ প্ৰেছ কনফাৰেন্স কৰিছিল তেতিয়া নিতিন গোখলে এজন ভাল সাংবাদিক আছিল তেওঁ পিছলৈ দিল্লীলৈ গুচি গ'ল নিতিন দা এটা প্ৰশ্ন কৰিছিল যে আপুনি কেম্পেইন কৰিবলৈ অসমত আহিবনে নাই তেতিয়া তাৰ উত্তৰত মানে গেগং অপাঙে কৈছিল মইতো নপতা ফুকন নহয় না নামাতিলে কেনেকৈ আহিম মই মোক মাতিব লাগিব তেখেতে অসমীয়াত উত্তৰ দিছিলে আমি আজি হিৰেণীজীৰ লগত কথা পাতো অসমীয়াত কথা পাতো আমি পেমা খাণ্ডৰ লগত কথা পাতো অসমীয়াত কথা পাতো তো আমাৰ একচুয়ালি ভুলটো আমাৰ আমি অসমীয়া ভাষাটোক তাত মানে লিংগুয়া ফ্ৰেংকা কৰাব নোৱাৰিলো আমি অসমীয়া মধ্যবিত্তৰ এটো আমাৰ ভুল কিন্তু অৰুণাচলৰ মানুহে অসমীয়া জানিব খোজে শিকিব খোজে অসমীয়াত কথা পাতিব খোজে মই অসমলৈ আহিব খোজে ডিব্ৰুগড় ইউনিভাৰ্সিটিত পঢ়িব খোজে ডিব্ৰুগড় ইউনিভাৰ্সিটিত পঢ়িব খোজে গুৱাহাটী ইউনিভাৰ্সিটিত পঢ়িব খোজে বহু আমাৰ অসমতে সম্পৰ্ক ৰাখিব বিচাৰে আমি কথা পাতি থাকিম এটা সমু বিৰোধী লম সময় হৈছে বিৰোধী পিছত পুনৰ উভতি আহিম সিকিমৰ চৰকাৰ গঠন কৰিব 31 খন এখন জিকিব প্ৰায় নিশ্চিত হৈছে এসডিএফ এখন এখন জিকিব গতিকে সিকিমৰ ফলাফল তো কবলে গলে একপক্ষীয় ফলাফল একেবাৰে 31 এক যদি হয় আৰু ভাৰতীয় জনতা পাৰ্টিয়ে অৰুণাচলত 42 খন এখন পাব কিন্তু এনপিপি প্ৰধান বিৰোধী দল হ'ব এটো নিশ্চিত হৈছে এনপিপি আকৌ এনডিএ ৰংকিদাৰ হৈ আছে কংগ্ৰেছ মাত্ৰ এখন এখনত থাকিব এনসিপি দুখনত এই পৰ্যন্ত অগ্ৰগতি আছে অৰুণাচল পিপলছ পাৰ্টি তিনিখন আৰু চাৰিখনত অন্যান্য নিৰ্দলীয় আগবাঢ়ি আছে এখন এখনত হয়তো নিৰ্দলীয় জিকিব এনে ধৰণৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে বিজেপিৰ পৰা ভাগি যোৱা বিজেপি টিকট নাপাই নিৰ্দলীয় প্ৰতিদ্বন্দ্বিতা কৰা গতিকে ফলাফল সম আহিলে আমি এটা সময় বিৰতি লৈছো বিৰতিৰ পিছত উভতি আহিম নিৰ্বাচনৰ খবৰ অব্যাহত থাকিব